নমস্কাৰ। মোৰ মানে অন্য এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ মানে নিমন্ত্ৰণটো জনালোঁ আৰু স্বাগতম কৰিছোঁ মানে দেই। আৰু আশা কৰোঁ সকলোৱে ভালে কুশলে আছে বুলি, আছে বুলি নহয় মানে সকলোৱে ভালে কুশলে থকাটো বিচাৰোঁ মই। আৰু মই বাৰু আছোঁ দিয়ক আৰু টিকটক। আৰু মানে মই কি হ'ল জানেনে, নেক্সট ভিডিঅ'টো মই যেতিয়া আপলোড কৰিছিলোঁ ঘৰলৈ যে গৈছিলোঁ, একদম ফুটি ফাটা কৰি যিখন কৰিলোঁ নহয়, একেবাৰে হেলমেট চেলমেট পিন্ধি একেবাৰে একদম মানে পাঞ্জা খেলি, দেখিছেনে এ চাল গৈ কি অৱস্থা মোৰ, মানে কি ক'ম। সেইকাৰণে এবাৰ মোৰ লগৰকেইটাই মোক একদম শুনাই পঠিয়াইছে, তই বোলে একেবাৰে অসম মুখ বোলে ভইচে নোলাই বোলে তই বোলে ভিডিঅ'ত বোলে, আৰু বোলে একদম বেছি ষ্টাইলত কওঁ বুলি কৈছে। এ মোৰ লাগিছে নে চেণ্টি, মই সেইকাৰণে এবাৰ ভাবিছোঁ মানে একদম মানে খাটি নকওঁগৈ আৰু, একদম খাটি অসমীয়া টাইপৰ মানে ক'ম আৰু, একদম গাঁৱলীয়া মানুহৰ ষ্টাইল আমাৰ মানে মোৰ ষ্টাইলত মই ক'ম বুলি ভাবিছোঁ মানে। সেইকাৰণে ভাবিছোঁ মানে সিহঁতক এবাৰ মই দেখুৱাম চাহ মই এনেকৈ ক'ব পাৰোঁ বুলি। সেইকাৰণে আৰু ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ আহে বুলি। আজি ভিডিঅ'টোত বিশেষকৈ মানে বৰষুণটোৱে মানে যিটো মানে কৈছোঁ আৰু মানে উপায় নাইকিয়া কৈছে, ইমান এলাকিকৈ বৰষুণ দিছে নাই, ইমান এলাকিকৈ বৰষুণ দিছে নাই আৰু নকওঁ মানে, একদম কি ক'ম আৰু। সেইকাৰণে ভাবিলোঁ অলপ ছাইডত ফুৰিব যাম বুলি ভাবিছিলোঁ মানে, একদম মানে ইয়াৰ আদি মানুহঘৰত আছোঁতো, আদি জেগাত আদিবিলাকক কেনেকৈ খেতি কৰে মানে, সেই খেতি কৰা জেগালৈ মোক লৈ যাম বুলি কৈছে। মানে একচুৱেলি সিহঁতি কি কয় জানে নে, সিহঁত খেতিটো মানে পানী খেতি বুলি কয়, তো আমিতো তাত পথাৰত যাওঁ বুলিয়ে কওঁ ন, এতিয়া পানী খেতি কৰিম বুলি কৈছে মানে। সেইকাৰণে পানী খেতি কৰা জেগাত যাম বুলি ভাবিছোঁ মানে, আৰু তাত পানী খেতি কেনেকৈ কৰে, সিহঁতি কিবা শাক পাচলি উঠাব যাব বুলি কৈছে, মই একদম লগ ধৰি আছে মানে, নাযাওঁ বুলি কৈছোঁ যদি একদম জোৰ কৰি আছে মানে। সেইকাৰণে বৈ গৈ আহোঁগৈ বোলো, মই কৈছোঁ আৰু এইটো পামনে খাবলৈ, মানে মই ভাল পাওঁ যে সেইকাৰণে পামনে নাপাওঁ বুলি কৈছে, কৈছে আৰু পাবি পাবি বোলে, চিন্তাই নকৰিবি বোলে, চব ফেচিলিটি দিম কৈছে। সেইকাৰণে যাম বাৰু, একদম বৰষুণটো দিছে নহয় এলাগিকৈ, বৰষুণটো এলাগিকৈ দিছে, কি ক'ম আৰু। সেইকাৰণে একদম মানে ভাবিছোঁ আৰু একদম যাম বুলি, কি যে হ'ব আৰু আমাৰ ঘৰ মানে কি, মই যোনটো ভাড়াঘৰত থাকোঁ ন, পিছফালে বৰষুণ একদম বানপানী হৈ গৈছে মানে, অৱস্থা নাই, মই দেখুৱাম মই এনেকুৱা লেতেৰা হৈ আছে নহয়, একদম বাথৰুম যাবলৈ মন নাযায় মানে, এনেকুৱা মানে অৱস্থা কৰিছে বতৰ। যি কি নহওক ভিডিঅ'টো ধুনীয়াকৈ বনাম আৰু আপুনি ভিডিঅ'টো চাব লাগিব দেই। আৰু কেনেকুৱা লাগিছে ক'ব আকৌ, মই অলপমান নতুন ষ্টাইল নতুন ৰূপত মানে অলপমান চেষ্টা এটা কৰিছোঁ আৰু দেই, কি যে কম আৰু দেই, লাজে লাগিছে আৰু মানে। মই এবাৰ যে মোৰ কথাখিনি যি জমন্তি হ'ব নহয় মানে কি আৰু, মোৰ মাটো সোণোৱাল কছাৰী নহয় জানো, সেইকাৰণে মানে মোৰ মা বাপৰ ষ্টাইলত অলপ ক'বলৈ শিকিছোঁ একদম মানে কি ক'ম আৰু সেইবুলি মানে কিবা এটা লাগি গৈছে আৰু, চিন্তা নকৰিব। আজি ভিডিঅ'টো একদম ভগৱানক মই মানে একদম কৈছোঁ আৰু, এই ভগৱান বৰষুণটো একদম এৰি দিয়ে আৰু, যেনে তেনে যেন অকণমান যাব পৰাকৈ, অলপমান ফূৰ্তি কৰিব পৰাকৈ, ধুনীয়াকৈ এটা ভিডিঅ' কৰিব পৰাকৈ নহয় জানো। সেইকাৰণে কৈছোঁ আৰু কি হয় হ'ব আৰু, এতিয়া মানে একদম ভগৱানৰ ওপৰতে চিন্তা কৰি আছোঁ আৰু দেই। তো ভিডিঅ'টো চাই থাকিব আকৌ, গুচি নাযাব আৰু, এনেকৈ জমতি জমতি গৈ কথাখিনি পাতিম দেই। আকৌ এবাৰ আহি আছোঁ মানে, আকৌ এবাৰ নহয় আকৌ আহি আছোঁ, খালি ভিডিঅ' চাব দেই, গুচি নাযাব। এয়া দেখিছেনে এয়া নকওঁগৈ আৰু, দেখিছেনে গোটেই বানপানী মানে একদম টাউনৰ মাজতে, দেখিছেনে এয়া গোটেই পানী, কি ক'ম আৰু দেই, একদম খাই দিছে আৰু বতৰটো, দেখিছে আমাৰ ৰুমৰ বেক চাইড। এই বাথৰুমলৈ মানে এতিয়া যাব পৰাকৈ ৰাস্তাটো ওলাইছে আৰু একদম, সেইকাৰণে বাথৰুম সোমাব আহিছোঁ আৰু দেই। এই দেখিছেনে এইয়া অৱস্থা ল'লোঁ আৰু, এই নতুন নতুন ডিপু এটা খুলিছে একদম মানে আমাৰ ৰুমৰ পাহাৰৰ ওপৰত, তো ডিপুত তেলটো মজা আছে বহালোঁ এতিয়া আৰু, চিপ চিপ বৰষুণ তিতি গৈছোঁ আৰু একদম জেগালৈ মানে দেই, চাই থাকিব গুচি নাযাব, আকৌ আহি আছোঁ কিন্তু ভাল ভাল কিবা দেখুৱাবৰ কাৰণে। মজা লাগিছে দেই একদম, ৰাণাঘাট ব্ৰিজখন আজি দেখিবলৈ চাৰিওফালে চাওকচোন, কি ধুনীয়া নকমে দেই, ইমান মজা কি কম আৰু, একদম আজি বতৰ মানে একদম মানে বতৰ আৰু বতৰ কৰি দিছে আৰু দেই, চাচোন চা কি ধুনীয়া লাগিছে আজি, বাবা একদম মনটোৱে লাগিছে, কি মজা।
যে মন গল আও মানে একদম বহুত টিটিটি আহি বলে কি টকা পছিল হয় একদম মান এক্সাইটিং হয় আহিছো নহয় এটা একদম ছাতি লৈ আছে দেখিছ নাই অরুণাচল গৈ একদম ছাতি লৈ গৈছো আও একেবাৰে মানে একেবাৰে অরুণাচলৰ পানী খেতি চাব গৈছো মই একেবাৰে ডাঙৰ মানুহজন আও মই একদম মানে টিটি টিটিখন দেখিছে নাই কিন্তু আহি বৰ ভাল লাগিছে রে আজি বতৰ চাই জেগা চাই একদম ধুনীয়া ধুনীয়া এইবিলাক জেগা দেখিছো মানে কি ক'ম আৰু মানে ক'বলৈ উপায় নাই আৰু দেই আজি ভইচটো বেছিকৈ ওলাইছে দেই মোৰ লগৰকেইটা চাবি আৰু ভিডিঅ'টো তনি কৈছিলোঁ নহয় মাত নোলায় বুলি এতিয়া একদম মাতটো ওলাইছে আৰু একদম ডাঙৰ ডাঙৰকৈ বৰষুণ তিতি তিতি আহি একদম এনজয় কৰিবলৈ আহিছোঁ চাই থাকিব একদম ৰাস্তাত দেখিলোঁ নহয় প্ৰকাণ্ড মিথুন অ' মা এইটকৰ মিথুন চাচোন চা বাপ্পা কি অদ্ভুত বস্তু দেখিলোঁ দেই আজি আহি আহি পালোহি আৰু বৰষুণ তিতি তিতি একদম মজা চাই মানে একদম দেখিছে মোৰ একেবাৰে আদি মানুহৰ ঘৰত আহিছোঁ আৰু মই একচুৱেলি মানে আমি যেতিয়া আহোঁ ন একদম মানে বডাক ভিউ পইণ্টটোহে চাবলৈ যাওঁ কিন্তু আমি বডাক যোনখন গাঁও যোনটো বস্তি ভেলেজ সেইখনতো আমি আহি পোৱা নাই আজি মই প্ৰথমবাৰ আহিছোঁ বৰ সুন্দৰ দেই একদম ন একদম মানে কি ক'ম আৰু নকওঁগে আৰু মানে একদম মজা গাঁওখন একদম ধুনীয়া আৰু খুব মজা ভিউ মানে একদম মোৰ চাৰিওফালে একেবাৰে মানে দিল গাৰ্ডেন গাৰ্ডেন মানে কি ক'ম আৰু নকওঁগে মানে একদম মজা লাগিছে আৰু এৰে আৰু একদম মজা মই দেখুৱাইছোঁ ৰ দেখিছে নাই ইমান এই আমি এতিয়া অহা মানুহ ঘৰটো এই ঘৰত আছোঁ আমি এতিয়া সেই মানে একদম ওপৰলৈ উঠিম আৰু একেবাৰে মানে পানী খেতি একদম চাব যাম মানে ওপৰত একদম ষ্টাৰ্ট নহয় জানো মানে একদম ওপৰত যাম আৰু চাবলৈ ভিউ আজি ইমান ধুনীয়া ভিউ মানে আজি ৱেডাৰ দেখিছে নাই ইমান ধুনীয়া এইখন গাঁওখন দেখিছে নহয় কি ধুনীয়া এইখন এইফালে দেখিছে নহয় চাৰিওফালে কি ধুনীয়া আজি আজ কো আম অচুক্কা চা রায় না ঘুমনে কে লিয়ে অপুক কো আমি বয়েল করকে খাইগা বাদ মে ইয়ে চলে যা রা তো হাম বাদ মে দিখাইগা না ও আবি ইয়ে শুরুয়া দে হ্যাঁ কা শুরুয়া দে জাস্ট ইয়ে শুরুয়া দে আচ্ছা তো মজা সে পকা কে খাইগা না আবার কো কেটি যা রা পানি কেটি বলতে না না পানি কেটি না জুম জুম কেটি জুম কেটি না জঙ্গলে হোগা জঙ্গল কা কেটি হ্যাঁ ইয়ে সবজি কা কেটি না আর সবজি কা কেটি হ্যাঁ জুম কেটি দিয়ে হোতা আচ্ছা সবজি কেটি পুরা অরেঞ্জ কা কেটি না ইয়ে সব অরেঞ্জ মিলেগা ছোটা ছোটা না ইয়া ছোটা ছোটা ইয়ে বালা দেখাই দে এটা একদম মানে পাহাড়ৰ ওপৰ উঠি গৈ আছোঁ আৰু মানে একচুৱেলি মানে এইটো চব্জি খেতি কৈছে মানে একদম চব্জি খেতিত আমি এতিয়া যাম আৰু খুব ধুনীয়া মোৰ পিছফালে দেখিছে না একদম পুৰা মানে অৰেঞ্জ অৰেঞ্জ কিমান কমলা খাবি মানে কমলা বাগানৰ মাজে মাজে মানে একদম গৈ আছোঁ ধুনীয়া একদম পাহাৰৰ ওপৰত উঠি মজাকৈ গৈ আছোঁ আৰু মেইন লোকেশ্যনটো পালে গম পাম মানে তাত কি কৰিম এতিয়া মানে মই এতিয়ালৈকে চিন্তাহে গৈছে বহুত ওপৰলৈ উঠিব লাগিব বুলি কৈছে তো আধাতে মৰি গৈছোঁ বহুত পিছল আছে দেই লাহে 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 গৈ আছোঁ লাহে লাহে মোৰ টীমবিলাক
গৈ আছে আগত মানে একদম নকঙে আৰু একদম বেলেগ গৈ আছে আৰু তেখেতলোক একদম মানে একদম ঘছ ঘছ এনে আহি থকা মানুহটো অভ্যাস আছে আৰু একদম গৈ আছে টিপ টপ লাইন পাৰ লাইন দেখিছে চলো খানে বালা কেসে লাগ রে কেসে লাগ রে আগে আমি নাই সেগ রে বন্ধু সেগ রে তো ডেঞ্জার রে তো আচ্ছা কবি আর বহুত কষ্ট দে উপরে উঠি আইছো দেখিছ রে মোর পিছত সব লাইন বাই লাইন আহি আছে বহুত উপরে উঠিলু মানে নকনে আও একদম কি কম আও দে আজি মানে আহিলো আও একদম জায়গা রা সাবলে দে কি শোক পালে জানো মু আজি খেতি সাবলে আইলু এই পাহাড়ৰ ওপৰত আৰু ইমানে শ্লিপ মাৰিছে ভৰি ইমানে শ্লিপ মাৰিছে মানে কি ক'ম আৰু কি ক'ম মানে আজি চাইহে যাম মানে চেলেঞ্জ কৰিহে যাম মানে মানে পাহাৰৰ ওপৰত উঠি যাম আৰু হেই ভগৱান পাহাৰৰ ওপৰত একদম মজা ভিউ এটা পালে হয় আৰু দেই চাওক কিমান কষ্ট কৰিবলগীয়া হৈছে কি ক'ম আৰু দেই আজি মানে আৰু একেবাৰে উপায় নাই আৰু বাকী নাই আৰু ইমান এক্সাইটিং মানে বৈ গৈ থাকোঁ ফেপাই ফেপাই হেই দেখিছে না চল চেণ্ডেল টেণ্ডেল একেবাৰে হাততে লৈ লৈছোঁ এয়া ভৰি দেখিছে না কিমান পিছল একদম হাততে লৈ লৈছোঁ নক'বি আৰু মানে যাহে মানে আজি বন্ধুৱে আহিবই পোৱা না মোৰ বন্ধুজন হাৰি গৈছে মানে মোৰ বন্ধুজন লাখুটি লৈ লৈছে পাতচো লৈছে তথাপিও উঠিব পৰা নাই দেখিছেনে মই একদম ওপৰত ফক ফকে গৈছোঁ কি হয় বন্ধু কিয় হ'ব নে উঠছে দেখে চলো সফর যাতে রেগা কিতনা তক গয়া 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 দেবজিৎ কা চপ্পল গয়া উঠাও জানে দেবজিৎ বেশি গৈছিলে মানে মানে আমাক মানে লাত মারি বেশি আগত উঠিছিল রে চপ্পল গয়ে তো দেখিছে না এই যে চপ্পল যে মই দেখাইছো এই যে চপ্পল তো তার চপ্পল গয়ে একদম দেব যাও যাও চপ্পল লাগে আও দেব চপ্পল আনিব গৈছে তার চপ্পল তো দুফুট আঁতত পড়লে এতিয়া চপ্পল আনিব গৈছে আরামত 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 উঠিয়া আরামত আরামত আজা পালি বড়িয়া এ মেন কথা সফল তো সিঙ্গি থাকিলে যে এ তুই দুখ কথা এ দিগদা কিয়া সিস গোল হো গয়া বল জেসা হো গয়া আরে এ এসে বল জেসা হো গয়া ক্যান্ডেল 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 বলতে হয় উসকো अरे देखो कैनल पोक बोलता है उसको ओ पप्पा बोल जैसा हो गया ये देखिए अल्लाह की को मारो इमान कष्ट कष्ट मत टाइट लगी गोल भी सवाल करने का मैंने इतना मेहनत किया रुको हो जाएगा पूरा टाइट लग गया अबांगेट बोलता है अबांग ये अबांगेट बोल रहे मतलब हम लोग का मंजिल मिल गया अभी हम लोग इसका गेट पार के हम लोग खेती मिल जाएगा ना अशोक चलो गेसा है हम लोग का गिना चाहिए खुद गिर है ये बड़ी गिर गया है जंगल जंगल आही आही माने एकदम पालुही आरो खेती खन माने ए फले सायु फले खेती आरो इमाने धुनिया ऊपर पर व्यू চেষ্টা কৰিম দেখুৱা বলৈ চব্জি কা চব্জি ভি আনিছে ও নিছে চব্জি আপ লোকক দেখাই নাই দেৰা তা চব্জি আনিছে একদম আহি আহি পালোহিঙে আৰু একেবাৰে একদম হাত সামুন্দৰ একদম মানে পাহাৰ বগাই বগাই মানে কি ক'ম আৰু মানে একদম আহিলোঁ আৰু ইমান এক্সাইটিং হয় ইমান মৎসৰ কাইট কাইটো সোমাই গৈছে ভি মোৰ একদম মানে ভৰিত মানে একদম কি ক'ম আৰু কিন্তু আহি পালোহি অলপ বৰষুণ দিছে গৰমো উঠিছে
একদম মজা মজা একদম মজা মই দেখুৱাইছো দেখিছেনে এইখনতে খেতি কৰিবলৈ আহিছো আমি এইখনৰ খেতি কৰিবলৈ একদম ওপৰ পাহাৰৰ ওপৰত একেবাৰে আছো গৈ চপ্পল চিঙি গ'ল তাৰ দেখো চপ্পল তুলি আহিয়া হা উঠি গেল বায়ম বায়ম এ ব্রিঞ্জাল কা বায়ম কৰো ये अशोक और रिया उसका सिस्टर उसके सिस्टर का हस्बैंड ये सब घर बना रहा है रहने के लिए मैंने नकों दे एकदम घर बनाए हमें पहाड़ ऊपर मैंने ट्रेनिंग लैस देखिसे ना एकदम मैंने सब घर बनवा रेडी से मैंने बरखुण दी दी तो देखिसे डावरबल के आंधार आंधार हो गए कुली पड़े तो एकदम घर बनवा रेडी लगे सेफेले लकड़ी খৰি বিচাৰি গৈছে ঘৰ বনাবৰ কাৰণে এ দেৱজিতে একদম ছাতি লৈ মজা আছে ৰখি আছে এ দেখিছে এইফালে ভিডিঅ' বনাই আছে পুৰা মজা আৰু একদম কি কম আৰু একেবাৰে মানে ভাল ধুনীয়া মানে একদম মানে এক্সপিৰিয়েঞ্চ লৈছোঁ মানে মই আজি একেবাৰে নক'ব বৰষুণৰ তিতিতি একদম মান ওপৰৰ পাহাৰৰ ওপৰত উঠি আহি একেবাৰে আৰু চব ঘৰ বনোৱা লাগিছে আমি ঘৰটো দেখুৱাই আছোঁ ৰ'ব কেনেকৈ বনাই আছোঁ ঘৰ बन गया घर हाँ हम मोरी है ना मोरी है क्या हम बनाए तो घर को ताको लोगों को बेच दिया बेच दिया हम बनाए ये घर को अच्छा ऐसा बात है देखी सने देखो जब पैसा दे तो है अबे कमियाल मानो दे तो नहीं देखो जब घर बनने के लिए पत्ता अरे देखो घर का पत्ता घर बना रहे ये पत्ता लगे देखो हम लोग घर रेडी हो रहा है দেখিছে একদম মানে ঘৰ বনাই আছোঁ একদম টিপটপ ঘৰ মানে একদম কলপাতৰ ঘৰ দেখিছানে একদম মজাকৈ বনাই আছোঁ কলপাত কাটি ঘৰ বনাই মানে বৰষুণ দি দিলেতো এই বতৰটো যদি ভাল হোৱা নাই একদম মানে ক'বলগীয়াই নাছিলে মানে ইমান হাৱা চাৱা মাৰি মজা লাগিলে এতিয়া উপায় নাই আৰু কলপাতেদি একদম ঘৰ বনাই আছোঁ দেখিছানে কলগছ কাটি লৈ মানে আমাৰ পূৰা ধুনীয়া ঘৰ ৰেডি হৈ আছে দেখিছে অলপ পাছত ঘৰটোৰ ভিতৰত উদ্বোধনী কৰিম মানে মই লাহেকৈ এতিয়া আৰু আঁতৰৰ পৰা ভিডিঅ'টো লৈ আছোঁ দেখিছানে ঘৰ কি মজা বনাই আছে বঢ়িয়া হ্যাঁ हम लोग यहाँ में खाना खाएगा और रेस्ट भी करेगा इसके लिए बनाया ये हाँ इमरजेंसी इतने इमरजेंसी से बना दिया हाँ इतना तो सुंदर नहीं है तो भी इतना ये रेस्ट करने के लिए काफी है हाँ अच्छा है तू ना ना नहीं काफी ना अपना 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 टुपला तरापट टुपला ना ये तरापट का खाना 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 अलग अलग है अच्छा अनाचल थाली है ये अनाचल थाली है ना रखती कहाँ है नीचे में आता हमको यार খেতি নকওঁ পাছত কম খেতি কৰা কাম পাহাৰকে ওপৰত আগে পেহলি বাৰ খেতি কৰা না অশোক বলতে খেতি দেখো কিনা মজা হে ফুল এক্সপিৰিয়েঞ্চ লৈছো আৰু দেই নকওঁ মানে এইডোখ क्या है ये अशोक ये हम लोग का ये आदि लैंग्वेज से हाँ इसे कोहन बोलता है इसको कोहन अच्छा
इसमें क्यों क्यों लगाते हैं इसको? ये इसको कीड़ा मोरा, हाँ, कीड़ा ना ये सब्जी में, हाँ, कीड़ा वोरा नहीं लगने के लिए, हाँ, कीड़ा वोरा किसी का नजरिया कीड़ा वोरा नहीं लगने के लिए पूजा करता है। अच्छा, यहाँ में मुर्गी को सेक्रीफाइस करता है, पुराना हो गया, हाँ, माने यहाँ में मुर्गी का माता को लटकाया जाता है, ये पे ये मिर्ची दे और यहाँ में दारू दारू ये छोटा लग ग्लास है दारू दारू का बोतल, ये बेम्बू का मतलब ये ये ना दारू डालता है हमें, हां इसमें पत्ता का बांध में इसमें मीट डालता है, उसमें मीट डालते हुए और था वो गिर गया होगा, हां वहां में शायद, हां हां मट्टा सत्ता का करता है। अच्छा वो देखो पुराना हो गया, वो देखो देख सकते हो, हां ये ना गिर गया मतलब ना, यहां में खाना खाना वहां पे क्या है, ये क्या बोलता है यहां में दारू, हां दारू लोकल दारू, हां काला वाला दारू, काला वाला दारू दे देते हैं हमें, देख सकते हैं अब ऐसा ना, हाँ। उसका नियम करने के बाद इसका खेती करते हैं मेरे यहाँ पर, खेती करते हैं ये करने वाले खेती करते हैं, ये की बिलीव ये है कि माने यहाँ का जंगल का, हाँ, भूत सूट माने नहीं आएगा, हाँ, हाँ, नजर नहीं लगने के लिए। अच्छा इसलिए इसलिए हाँ। ये आप लोग का मतलब कल्चर है मतलब, उसको को अच्छे से हो अच्छा होना सही है बोल के, अच्छा भूख सूख मत का बोल के, अच्छा ठीक है, प्रोडक्शन दो बोल के, अच्छा अच्छा करते हैं, अच्छा ये मतलब आपका पूर्व पुरुष का नियम है ना, कल्चर है। अच्छा ठीक है, तो बहुत बहुत शुक्रिया बताने के लिए। सुंदर पखिला जनी देखिसे ने, सब सुन सब पखिला जनी किमान दुनिया के, वाह की मजा। এতিয়া আমি যাব ওলাইছোঁ আৰু মানে একদম আহিলোঁ, প্ৰথমতে ইমান জংঘল আছিল, তো এতিয়া গোটেই জংঘলবিলাক আমি ক্লিন কৰিলোঁ, আৰু মানে ইয়াত মানে খেতিটো বৰ বেলেগ ষ্টাইলে কৰে মানে, জানেনে বাৰু, খেতিটো মানে সিহঁতি ইয়াত হাল বাবতো নোৱাৰে, তো কোৰ মাৰিবতো নোৱাৰে, টান হয়, তো কি কৰে মানে সিহঁতি ইয়াত জুই জ্বলাই দিয়ে মানে, জুই জ্বলাই দিয়াৰ পিছত মানে এনেকৈ মানে আৰু আমি যেনেকৈ কঠীয়া ধান সিঁচো তেনেকৈ মানে শাকৰ মানে কি লাই শাকৰ গুটিবিলাক সিঁচি দিয়ে আৰু জলকীয়া চলকীয়াবিলাক তেনেকৈ গাঁত খান্দি ৰুই দিয়ে, কিন্তু ইয়াত ধুনীয়া সাৰ হয় মানে, মজা আৰু মানে একদম ধুনীয়াকৈ খেতি হয়, ইয়াত দেখিছে নেকি কিমান জাবৰ চাবৰ চাফ চিকুণ কৰি, এতিয়া আমি ইয়াৰ পৰা টাটা বাবাই কৰিব লৈছোঁ আৰু মানে আজি ভিডিঅ'টো, দেই তলত গৈ আৰু কি পাওঁ দেখুৱাম, আৰু অশোকে একদম পানী বটল লৈ মানে একেবাৰে আৰু ৰেপ গান গাই আছে, ৰেপ ৰেপ কা গানা গাই এটা তো ওলাইছে, তো আমি যাব ওলাইছে ন, এতিয়া আমি যাব ওলাইছে আৰু, এতিয়া বঢ়িয়া আছে, আমলোক নিকেল নেপালে আমি দেখ পুৰা ক্লিন কৰি দিয়া, তো মৌচম বি আচ্ছা হ'ব গিয়া और बढ़िया, अभी निकलना है जल्दी से, बारिश ना आने से पहले ना, तो चलो नीचे जाके और क्या करते देखते हैं। लाई हक मैंने गोटे लाई हक लाई हक ये सब लाई मैंने लाई मजद मैंने गोटे जंगल हो गई, जंगल भी मैंने आम गुसा आई मैंने आज दी एकदम मैंने पहाड़ एकदम ऊपर उठी ये गोटे लाई हक है, लाई हक आसे जलकिया पुली आसे तो ऑरेंजर पुली है, कमला गसर पुलिओ आसे मैंने ढेर क्या कभी शाक मैंने सिंची थी और गोटे সিঁচি মেলি এতিয়া সেই সিঁচাখিনি ওপৰত মানে জংঘল হৈ গৈছিলে, তো সেই জংঘলবিলাক আমি চাফা কৰিবলৈ আহিছিলোঁ মানে, আৰু তেনেকুৱা টাইপ এতিয়া হৈ গ'ল আৰু, আমি এতিয়া এইবোৰ পলাব লাগিব আৰু মানে, নহয় জানো, তো বলক আমি আহিলোঁ, আৰু প্ৰথমতে যিটো ৰাস্তাইদি আহিছিলোঁ মানে সেই ৰাস্তাটো আমি মানে আৰু এৰি দিলোঁ আৰু মানে, এইটো ৰাস্তা বেছি ওপৰলৈ উঠেতো অলপ ব্ৰিক্সি হয় পৰাত, তো সেইকাৰণে আমি এতিয়া জংঘলৰ মাজে মাজে জংঘলৰ ৰাস্তা এটা মানে শ্বৰ্টকাট মাৰিছোঁ, আৰু আহিবলৈ মানে মজা মানে এইটো যিটোতকৈ বেছি ধুনীয়া, তো এতিয়া জংঘলৰ মাজে মাজে গৈ আছোঁ আৰু ৰাস্তাটো পূৰা আন্ধাৰ হৈ গৈছে, যেনেকৈ ক'ৰবাত যেন ডেঞ্জাৰ জেগা এটাত গৈছোঁ তেনেকুৱা যেন লাগিছে, আৰু মজা আছে, গৈ আছোঁ আন্ধাৰে আন্ধাৰে, চাব দেই দেখুৱাই আছোঁ আপোনালোকক, কি আন্ধাৰে পাপ্পা, हाँ आ जाओ हम लोग ये बॉर्डर का जंगल में घुसे, जंगल में शिकार करने के लिए क्या है, तेरे सारे ये पकड़ा है एनिमल भी देख सकते हम लोग, हाँ बढ़िया सा ना, ये बहुत डेंजर है बॉर्डर का जंगल, अप्पा
একদম নকমাও কিনো কমাও এই টিকলা একদম ওপৰ পাহাৰত আমি ওপৰত মানে খেতি কৰোঁ মানে জাবৰ গুচাবলৈ গৈছিলোঁ সিহঁতৰ শাক পাচলি খেতি তেনেকৈ নামি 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 এতিয়া এনেকৈ আহি পাইছোঁহি মানে হাইলা একদম মানে বৰ ডেঞ্জাৰ জেগাটো ধেমালি নেকি সেই ওপৰত আৰু পাপ্পা চাওকচোন বাৰু এই টিকলা ওপৰত উঠি আহিছোঁ আমি কম কৈছোঁ ন অ' প্ৰভু একদম মানে এনেকুৱা জংঘলৰ মাজত মই সোমাই আছিলোঁ নহয় একদম জীয় চিঅ উৰি গৈছিলে মানে একদম ভাবিছিলোঁ আজি মই ক'ত সোমালোঁ বে মোক আজি কি হ'ব একদম চিন্তা লাগি গৈছে সেই টিকলা পাহাৰৰ ওপৰত উঠি পিনে একদম নামি আহিছোঁ বাছ কিছু ডেঞ্জাৰ জেগাৰ পৰা আহিলোঁ দেই একদম ভাল মানে অভিজ্ঞতা এক্সপিৰিয়েঞ্চ লৈ আহিছোঁ কিন্তু দেই যাব লাগে পাই গৈছোঁ চাৰ্জি সেই বৰষুণ মানে একদম গছ গছনি এখন পোক পা এই কি কম কৈছোঁ ন আইঅ একদম মানে আহিলোঁ যেনেকৈ তেনেকৈ হ'লে একদম মজাকৈ মানে টিপ এটা লৈ আহিলোঁ ওপৰত ফূৰ্তি এটা কৰি আহিলোঁ কিন্তু নামোতে যিটো ফাটিছে নহয় বাবা কি ক'ম আৰু বৰষুণটো বৰষুণ মানে অলপ এৰিছিলে বাৰু বৰষুণ ভাল লাগিছিলে কিন্তু তথাপিও মানে একদম মানে এটা ভাল মানে এক্সপিৰিয়েঞ্চ ল'লোঁ আৰু মানে দেই কি ক'ম আৰু একদম মানে উপায় নাই আৰু ক'বলৈ মানে একদম মজা চাই ভিডিঅ'টো ল'লোঁ চাব দেই ভালকৈ ভিডিঅ'টো একদম শেষলৈকে চাব মানে আৰু যেনেকৈ পাওঁ ন এতিয়া ঘৰলৈ আহি পালোহি মানে মেইন ঘৰ পোৱা নাই আৰু যোনটো ঘৰৰ মানুহৰ লগত গৈছিলোঁ মই একদম সিহঁতৰ ঘৰত আহি অকণমান ভৰি হাতটো ধুই ল'ম তাৰপিছত কি হয় দেখা ৰাতি 8:30 গ'ল এতিয়া আমি এই পাহাৰ বগাই বগাই আহি মানে বৰষুণ তিতি তিতি দেখিছে মোৰ বেক চাইডে ঘৰটোত আমি খুব ধুনীয়াকৈ বইল চব্জি দি বহুত বঢ়িয়াকৈ এটা খানা খালোঁ বহুত মজা আৰু কি ক'ম আৰু মানে কি ক'ম আৰু ক'বলৈ বাকী ৱৰ্ড নাই খুব ধুনীয়াকৈ এনজয় কৰিলোঁ ফূৰ্তি কৰিলোঁ আৰু এতিয়া আমি দেখিছেনে আমাক এখন ফিল্ডৰ মাজত এটা ধুনীয়া অশোক এক ফিল্ড কেমে লাইট লগাকৈ দিয়ে না তো বহৰ দি মজা লগা বহুত এনজয় কিয়া দিন ক বহৰ এনজয় কিয়া চানডে পানডে বহুত চালা ইয়েস চানডেকে বহুত ফুল এনজয় কিয়া সো বহুত হ্যাপি মেরা 10 কা চ্যানেল কো জরুর সাবস্ক্রাইব ভিউয়ার লোক সাবস্ক্রাইব কর দো ইয়ে ও লাইক শেয়ার অর শেয়ার ভি কর দো ইয়ে হো গয়া হে আপকা অশোক কা মতলব মাকব আমার অসমিয়াত মিসিংটো মাকব বুলি কয় মাকব হয় মাকব কা ঘর মে বহুত ই আচ্ছা খানা খিলায় বয়ল কা সবজি বহুত ই এনজয় কিয়া কিয়া সহি বাত বনা না মাকব হ্যাঁ নেক্সট টাইম দুবার জরুর মিলুগি মে মিলুগা পক্কা নেক্সট টাইম সানডে ওকে তো বহুত মজা লাগা অর এতিয়া আমি যাব ওলাইছো আৰু বহুত ভাল লাগিলে এতিয়া আৰু ফুটি এনজয় কৰি যাওঁ আৰু মানে নকওঁহে আৰু এতিয়া বাকীডোখৰ ঘৰত গৈ কম ৰুমত কিন্তু এতিয়া ধুনীয়াকৈ বৰ্ডাকৰ পৰা গৈ আছে আজি একচুৱেলি আমি সদায় বৰ্ডাকৰ ভিউ পইণ্টটো চাবলৈ আহোঁ কিন্তু আজি বৰ্ডাকৰ যোনখন গাঁও হয় একচুৱেলি যোনখন ভিলেজ হয় তাত আজি আহিছিলোঁ মানে আৰু সেই গাঁওখন মই খুব ধুনীয়াকৈ যিমানখিনি পাৰোঁ আৰু ল'লোঁ আৰু দেই আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে ইয়েছ নেক্সট টাইম পানী খেতিমে আহিম পানী খেতি মিনছ মানে আমি যিটো পথাৰত যাওঁতে পানী বৰষুণৰ পানী যিটো খেতি কৰা হয় অৰুণাচল পানী খেতি বুলি কয় আমাৰ এতিয়া পথাৰত যোৱা খেতিটোকে কয় ছেইম হয় কিন্তু ইয়াত পানী খেতি বুলি কয় তো আকৌ লগ পাম নিশ্চয় আৰু ভিডিঅ'টো চাব একেলগে ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাহৰিব নতুনকৈ যদি মোৰ চেনেলত আহিছে নকওঁৱে আৰু ছাবস্ক্ৰাইবটো কৰি দিব বুলি আশা থাকিল আৰু সদায় এনেকৈ মৰম চেনেহ আৰু সদায় আশীৰ্বাদ কৰিব বুলি বহুত বহুত ৰিকুৱেষ্ট থাকিব চলো আমি এতিয়া ৰুমৰ কাৰণে ওলাওঁ বাই বাই গুড নাইট আৰু ৰাতিখন বৰ্ডাৰৰ মাজে মাজে মানে একদম বাইকখন চলাই পিনে আহি আছোঁ আৰু মোৰ লগত বহি থকাজন দেখিছে পিছফালে দেৱজিতে লাইটটো মাৰি দিছে তো ধুনীয়াকৈ খালোঁ বলোঁ আৰু এতিয়া এই ৰাতিখন মানে এই পাহাৰৰ মাজে মাজে বাইক চলাই আহি আছোঁ মানে বৰ্ডাৰৰ পৰা ৰুমলৈ আৰু ৰুমত গৈ পাই ধুনীয়াকৈ শুম আৰু আপোনালোকে চাগে শুব এতিয়া আৰু খালি যি পায় ভিডিঅ'টো চাব আৰু ভাল লাগিব নহয় জানো তো মই এতিয়া বাইকখন চলাওঁ আৰু বাই বাই